এটা খাবার দিছি। Hi guys, welcome back to my channel. To আশা কৰো সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো। একেবাৰে ৰডত মানে ৰডৰ সন্মুখত আছো একদম। ৰুমতে একদম খিৰিকিটো খুলি একদম ৰডত ঠাণ্ডা ঠাণ্ডা। তো আজিৰ ভিডিওটো ষ্টাৰ্ট কৰিলোঁ আৰু আজিৰ ভিডিওটো চাই ভাল পালে লাইক কৰি দিব, কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব একদম নাপাহৰিব। সাইডত যোনটো বেল আইকন আছে সেইটো এনেকৈ ঠাংকৈ ক্লিক কৰি দিব আৰু যোনে নিউ ভিউৱাৰ্ছ প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু চাই থাকিব ভিডিঅ'টো। সেইকলৈকে কি কৰোঁ কি নকৰোঁ গম পাব আৰু মাছ বেপাৰী আছে, চাই থাকিব ঠাণ্ডা লাগি আছে। মাছ বেপাৰী আহিল, এতিয়া চাওঁ কি মাছ আছে। ৰ'দ এটা খাবার দিছি। কোনটা? এটা রোড জি। ঠিকঠাক পাঞ্জ অলপ হে বেশি পানি সানি হয়ে এরকমই হব। দে দুইজন হে খাওয়া হয় মাছ। মাছ এইটু আজি খাম, বেপারী আহি থুই গল খাম আজি। কাতা মাছ আন, রো মাছ আর বাটা মাছ বলে নাম নাজানো মই। ঠান্ডা মোজা টোজা পিন্ধি থৈছো একেবারে কি ঠান্ডা। ৰ'দ আহিছে অলপ অলপ, ৰ'দ ওলালে এইবিলাক ফুলমৰ ধুনীয়া ধুনীয়া ফুল ফুলি আছে এইবিলাক আৰু এইটোও ফুলিব আৰু এইবিলাকতো ঠাণ্ডা দিনত অকল উইণ্টাৰ ছিজনত ফুলে। এইবিলাক ধুনীয়া হৈ আছে আৰু আছে ৰ দেখাই আছোঁ। অৰ্ভিহে আমাৰে পাঁচ এইবিলাক বহুত একদম জি একেবাৰে এইবিলাক কি ধুনীয়া। আৰু আছে অৰ্ভি হে ইয়ে এইটোতো পূৰা ফুলি আছে, এইবিলাকে মুখা ফুলি আছে। ঠুন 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 ঠিন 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 ঠিন। ৰাতিপুৱা ৰাতিপুৱা এইবিলাক ফুল ফুলা দেখা পালে একে মনটো কিবা শান্তি লাগে। এইবিলাক মৰ্ণিং হৈ উঠি এইবিলাক ফুল দেখা পালে একদম শান্তি লাগে মন। তো ইফালে মই কিচেনত আটা মাৰি থৈছোঁ চাব পাৰে। তো ইয়াতে থাকক, আগতে আগতে হাত ধুই লওঁ, হাতটো ধুব লাগিব। বাহিৰত ৰ'দ ওলাইছে, হাত চাত ধুই লওঁ। হাত চাত ধুই ল'লোঁ, এতিয়া তো বনাওঁ পুৰি খাম আজি। পুৰি তো পুৰিকে খাওঁ বনাওঁ, অলপকৈ বনাম। এইটো বেম্বু চুট হৈ গ'ল। ta-da!
ইফালে কমপ্লিট বনোৱা হৈ গ'ল আৰু ইফালে আহি বহাই দিলো আৰু ইফালে তেল আছে তো এইফালে কমপ্লিট বনোৱা হৈ গ'ল আৰু এইটো চব্জি আছে এইটো যোৱাকালিৰ চব্জি হয় মাংস চব্জি মিঠালাউৰ লগত তো এইটো দিয়ে খাম গৰম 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 কৰি আছোঁ এইটো দিয়ে খাওঁ একদম গৰম গৰম পুৰি গৰম গৰম পুৰি আৰু চব্জি মাংস চব্জি খাওঁ এতিয়া এইটো চাব পাৰে খাওঁকেইটা মুখ চাফা করবার কারণে কি মাখে লাগছে সব কেনে লাগি আছে মুখ অলপ মাখি লৈছো বহুত দিন হল ইউজ করা নাই অলপ এনেকুৱাকে উঠাই দিম শুকালে শুকোৱা নাই বাৰু ইমান টান হৈছে বেলেগ লাগি আছে একদম উঠিব পৰা হৈছে ল'ৰা মানে দাড়ি খুৰাই দিয়া নিচিনা লাগছে নিজকে ক্লিন কৰিলো লগ পাইছো ৰ
এনে ফুৰিব গৈছিলোঁ তো ইফালে পাংগাস মাছ আনিছোঁ আৰু এইটো মূলা মইতো মূলা নাখাওঁ মোৰ মা পাপাৰ ফেভৰেট সেইকাৰণে কিনিছোঁ মইতো নাখাওঁৱে সকলো গ'ল এনেই গৈছিলোঁ ওলাই খুৰীহঁত আছিল খুৰীহঁতকো লগ পাইছোঁ তো একেলগে বজাৰ কৰিলোঁ অলপ চলপ ইভিনিং বজাৰ নেকি এইফালে মামীজী মাতাজীয়ে কমলা খাই আছে তামাম টেষ্টি নাই টেঙা মুখৰ এক্সপ্ৰেশ্যনতে গম পাইছোঁ একদম টেঙা না চুকু পানী অলপ অলপ কান্দি দিছে একদম টেঙাতে ইমানে টেঙা মানে চুকু পানী ওলাইছে মাৰ টেঙা দেখোন চাওঁ ময়ো খাই চাওঁ ইমানো টেঙা নহয় দে মিঠাও নহয় মানে টেঙাও নহয় মিঠাও নহয় কি কমলাকেইটা খাই লওঁ আৰু ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আৰু আজিৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব চাইডত যোনটো বেল আইকন আছে সেইটো ক্লিক কৰি দিব আৰু যোনে মোৰ নিউ ভিউৱাৰ্ছ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো বাই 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 দেখো এখাৰ